নমস্কাৰ আটাইকে মোৰ চেনেলটোৰ মাজলৈ স্বাগতম জনাইছোঁ। মই আজি এটি সৰুকালতেই পঢ়ি অহা ভাল লগা কবিতা এটি আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাটোৰ শিৰোনাম মোৰ লক্ষ্য, গজালিৰ লক্ষ্য, কবি লক্ষ্যধৰ চৌধুৰী। আহকচোন শুনো। মই গান্ধীজীৰ দৰে হ'ম, সদায় সত্য পথত ৰম, অহিংস ব্ৰতেৰে জগত জিনিম, সত্য কথাহে কম, মই গান্ধীজীৰ দৰে হ'ম। মই হ'ম জৱাহৰলাল, পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল, মই হ'ম জৱাহৰলাল। মই হ'ম আজাদৰ দৰে বচনত ধীৰ, কামত গম্ভীৰ, দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে, মই হ'ম আজাদৰ দৰে। মই নেতাজী সুভাষ হ'ম, বিপ্লৱৰ অগ্নি জ্বলাই, জয় হিন্দৰে মেদিনী কঁপাই, পৰ্বত লঘিম সাগৰ নেওচি, জয়ৰ তিলক ল'ম, মই নেতাজী সুভাষ হ'ম। মই হ'ম সৰজিনী বিশ্ব বিজয়িনী, সুপ্ত ভাৰত জগাই তুলিম, ঢালি দিম সঞ্জীৱনী, মই হ'ম সৰজনী। মই হ'ম জয় প্ৰকাশ, নহওঁ কাৰোৰে দাস, কৃষক বনুৱাৰ উন্নতি সাধিম, উচ্চ নিচৰ শিপা উঘালিম, নিজৰ ভৰিত নিজে থিয় হ'ম, নকৰোঁ পৰত আশ, মই হ'ম জয় প্ৰকাশ। মই হ'ম দেশভক্ত তৰুণ ৰাম, দেশৰ কাৰণে সকলো ত্যাগী, যুঁজিম অবিৰাম, ৰাখিম দেশৰ নাম, মই হ'ম তৰুণ ৰাম। মই হ'ম কৰ্মবীৰ চিৰ উন্নত শীৰ, নামত নবীন কামত নবীন, বীৰ পুত্ৰ জননী, মই হ'ম কৰ্মবীৰ। মই হ'ম কনকলতা, প্ৰাণ বলি দিওঁ উদ্ধাৰি আনিম দেশৰ স্বাধীনতা, দেশ কৰিম জয় যুক্তা, মই হ'ম কনকলতা। মই কুশল কোঁৱৰ হ'ম, নিৰ্ভীক অহিংস বীৰ, সদায় উন্নতশীৰ, দেশৰ কাৰণে দহৰ কাৰণে, হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি ল'ম, মই কুশল কোঁৱৰ হ'ম। আমি নৱ ভাৰতৰ গজালি, নতুন গজালি, নতুন উছাহ গাত, মৰততে আমি সৰগ ৰচি ফুলাম পাৰিজাত। ধন্যবাদ। ভাল লাগিলে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।